কথাবোৰ নকওঁ দিয়ক, শুনিবলৈও বেয়া ক'বলৈও বেয়া, এওঁ যিবোৰ কৰিছে সেয়া আৰু বেয়া। চেকা লাগিছিল টিচ স্কুলত। ঘটনা নমেৰ, এগৰাকী ছাত্ৰীক যৌন উৎপীড়ন চলাইছিল এইজন নৃতত্ব বিভাগৰ শিক্ষক লিখন চন্দ্ৰ দোলে। আৰু তাৰ পাছত 18 মে'ত ছাত্ৰীসকলৰ প্ৰতিবাদ। শিক্ষকজনৰ এনে কুকৰ্মৰ পিছতো নিলম্বন নকৰি দীঘলীয়া ছুটি দিলে অধ্যক্ষা মহোদয়াই। সুধিলোঁ যে এইবোৰ কি কথা ওলাইছে, তেতিয়া কৈছে নহয় মানে তাই মোক খুব ভাল পায়, খুব ইচ্ছা কৰে, তেওঁ 15 দিনৰ লীভ দিলোঁ। দীঘলীয়া ছুটিলৈ ঘূৰি ফুৰি আহিল লিখন চন্দ্ৰ দোলে। টিচি স্কুলত আকৌ যোগদান কৰিব এইজন শিক্ষকে। পিছে যোগদানৰ পূৰ্বে আমাৰ হাতত আহি পৰিছে আন এগৰাকী ছাত্ৰীৰ সৈতে এইজন শিক্ষকে উঠা আন এখন চাঞ্চল্যকৰ ফটো। অধ্যক্ষা বাইদেউ, ফটোখন চাওক, আপোনাৰ শিক্ষকে ছাত্ৰীক দিয়া শিক্ষাৰ প্ৰমাণ এয়া। ইমানৰ পিছতো বাইদেউৱে একো নুশুনে, একো নেদেখে, একো নাজানে, একো নকয়ো। গান্ধীজীৰ আদৰ্শৰে অনুপ্ৰাণিত অধ্যক্ষা বাইদেউ, এইজন লম্পট শিক্ষকে এতিয়া আকৌ শ্ৰেণীকোঠাত সোমাব, পাঠদান কৰিব। পিছে ছাত্ৰীসকলক এইজন শিক্ষকে কি শিক্ষা দিব, সেই প্ৰশ্ন আমি অভিভাৱকলৈ এৰিলোঁ। গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি ৰিপৰ্ট, প্ৰাগ নিউজ।